নমস্কাৰ ক্লাস 7 অন্তা ভিডিওলৈ স্বাগতম জনাইছো আজি আমি আলোচনা কৰিম তোমালোকৰ যে 2.4 আছে কৰিছা আৰু তাৰ যিটা চাৰিটা প্ৰশ্ন দিছে মাত্ৰ এই চাৰিটা প্ৰশ্ন আমি কেনেকৈ সমাধান কৰিব লাগে সেইখিনি আলোচনা কৰিম এইখিনি তোমালোকৰ প্ৰথমতে পাটিগণিত ৰাশি প্ৰকাশ কৰিব লাগে আমি আগতে কৰি আহিছো 2.3 এনেকুৱা বা তাৰ আগতে আমি আলোচনা কৰিছোই তো এইখিনি বস্তু কি কৰিব দিছে পাটিগণিত ৰাশি প্ৰকাশ কৰি কেনে আমি কি কৰিব লাগে সমাধান কৰিব লাগে গতিকে আমি কেনেকৈ কৰিম চাবা যে প্ৰথম প্ৰশ্নটো কি দিছে চোৱা এতিয়া 1 নম্বৰটো যে আমাক দিয়া আছে স্বাধীনতা দিৱস উপলক্ষে কোনো এখন বিদ্যালয়ৰ ৰচনা প্ৰতিযোগিতাত ৰচনাৰ নিৰ্ধাৰিত শব্দৰ পৰিমাণ আছিল 600 অৰ্থাৎ এখন ৰচনা লিখিব লাগিব আৰু তাত মুঠ শব্দ কিমান থাকিব লাগিব 600 তো আমি লিখি লম যে কি মুঠ শব্দ বা নিৰ্ধাৰিত শব্দ বুলি লিখা তেতিয়ালে বেছি সুবিধা হ'ব নিৰ্ধাৰিত শব্দ কিমান 600টা হয়নে তাৰ পিছত কি কৰিছে এজন প্ৰতিযোগীয়ে পৃষ্ঠাত 110টা কয় অৰ্থাৎ এক পৃষ্ঠাত কিমানটা লিখিছে 110টা শব্দ লিখিছে তো লিখা এজন প্ৰতিযোগীয়ে কি কৰিছে এক পৃষ্ঠাত কেইটা লিখিছে শব্দ লিখিছে কিমানটা 110টা হয় না তো 110টা লিখি দিয়া এক পৃষ্ঠাত শব্দ লিখিছে কিমান 110টা শব্দ আৰু কি কৈছে এতিয়া তেনেকৈ কেই পৃষ্ঠা লিখিছে মুঠ 4 পৃষ্ঠা শব্দ লিখিছে তো 4 পৃষ্ঠাত কিমানটা হ'ব লিখা এতেকে 4 পৃষ্ঠাত শব্দ হ'ব কিমান হ'ব যে এক পৃষ্ঠাত লিখিছে 110 4 পৃষ্ঠাত হলে কিমান হ'ব 4 পূৰণ 110টা তো আমি এটো পূৰণ কৰি দিয়া 4 পূৰণ কৰিলে কিমান হ'ব 440টা অৰ্থাৎ প্ৰতিযোগীজনে কিমানটা শব্দ লিখিছে 440টা এটা প্ৰশ্নটোত আমাক কি কৈছে যে কি নিৰ্ধাৰিত শব্দতকৈ কিমানটা বেছি বা কম শব্দ লিখিলে এটা যে নিৰ্ধাৰিত শব্দ আছিল আমাৰ কিমানটা 600টা লিখিলে কিমানটা কি 440টা গতিকে কমকে লিখিলে নে বেছিকে লিখিলে ডেফিনেটলি আমাৰ কি কমকে লিখিছে গতিকে কিমানটা কমকে লিখিছে এটা লিখা যে কমকৈ লিখা শব্দৰ পৰিমাণ কিমানটা শব্দ কমকৈ লিখিছে পৰিমাণ ইকুৱেল টু কিমান হ'ব 600টা মুঠ শব্দ আছিলে তাৰ পৰা কি লিখিলে কিমানটা 440টা তো যিকেইটা লিখিছে এইকেইটা বিগ কৰি দিব লাগিব তো এইখিনি কি হ'ল টা তো এইটো কিমানটা থাকিব এতিয়া 600 পৰা 440 গলে 160টা তাৰ মানে কি কৰিছে প্ৰতিযোগীজনে 160টা শব্দ কি কৰিছে কমকৈ লিখিছে তো হৈ গল প্ৰথমটো নেক্সট 2 নম্বৰটো চোৱা যে অনুপে বজাৰৰ পৰা 3 বাকচ কমলা কিনি আনিলে প্ৰতি বাকচত 6টাকৈ কমলা আছিল তাৰে তেওঁ 5টা কমলা ভনিয়েকক দিলে দুটা কমলা নিজে খালে তেওঁৰ হাতত কিমানটা কমলা বাকি থাকিব খুদিছে তো প্ৰথমতে আমি লিখিম যে কি ইয়াতে এটা বাকচত কিমানটা কমলা আছে এটা বাকচত কিমানটা কমলা আছে 6টাকৈ কমলা থাকে তো লিখা 2 নম্বৰটো এটা বাকচত কমলা থাকে কিমানটা 6টা হয়নে তো কিমানটা বাকচ কিনি আনিছিলে মোৰ 3টা বাকচ কিনি আনিছিলে গতিকে 3টা বাকচত কমলা থাকিব কিমানটা থাকিব এতিয়া এটা বাকচত যদি 6টা থাকে 3টা বাকচত কিমান হ'ব 3 পূৰণ 6টা হয়নে যেটা এটা থাকে তাৰ লগত 3 পূৰণ কৰিলে হৈ যাব তো 3 6 গুণ কিমান হ'ল 18টা অৰ্থাৎ মুঠ কমলা কিমানটা আছিল এতিয়া 18টা কমলা আছিল তো লিখি দিয়া এটাকে মুঠ কমলা আছিল কিমানটা 18টা এতিয়া তাৰ পৰা কি কৰিছে সেই 18টা কমলাৰ পৰা তেওঁ 5টা কমলা ভনিয়েকক দিলে তো লিখা এতিয়া আকৌ ভনিয়েকক দিলে কিমানটা ভনিয়েকক দিলে কিমানটা 5টা আৰু নিজে কেইটা খালে কিমানটা হ'ব দুটা নিজে খাইছে হয় না প্ৰশ্ন দিয়া আছে চোৱা যে 5টা কমলা ভনিয়েকক দিলে আৰু দুটা কমলা কি নিজে খাইছে তো মুঠ কিমানটা খৰচ কৰিলে কমলা এতিয়া তো লিখা মুঠ খৰচ কৰিলে কিমানটা 5টা ভনিয়েকক দিছিল আৰু হি দুটা খাইছে গতিকে দুটা যোগ কৰি দিয়া এইখিনিটা হয় না এইখিনি যোগ কৰিলে কিমান হ'ব 5 2 7টা আৰু 7টা কমলা কি কৰিলে খৰচ কৰিলে মুঠ কমলা আছিল কিমানটা আমাৰ 18টা আছিল তাৰে 7টা খৰচ কৰিলে বাকি কিমানটা থাকিব এতিয়া দেখি দিয়া এটাকে বাকি থাকিব কিমানটা 18ৰ পৰা 7টো বিয়োগ কৰি দিয়া এইখিনি টা তো 18ৰ পৰা 7 গলে কিমান থাকিব 9 8 17 গতিকে 9 থাকিব গতিকে 9টা কমলা হাতত আছে এটোৱে হৈ গল আমাৰ একদম সিম্পল অংক হয় নাই তো 2 নম্বৰটো হৈ গল নেক্সট 3 নম্বৰটো চোৱা
যে এক পেকেট চাউলৰ দাম 70 টকা, এবটল মিঠাতেলৰ দাম 160 টকা, এক পেকেট নিমখৰ দাম কিমান টকা 20 টকা। তো 4 পেকেট চাউলৰ দাম কিমান হ'ব উলিয়াব লাগিব, 3 বটল মিঠাতেলৰ দাম কিমান, 2 পেকেট নিমখৰ দাম কিমান উলিয়াই কেনে আমাৰ কি কৈছে সেইখিনি প্ৰয়োজন হ'ব, তাক পাটিগণিত ৰাশিত প্ৰকাশ কৰিব দিছে। এতিয়া উত্তৰটো নোলালেও হ'ব, আমি প্লাছ প্ৰকাশ কৰিব লাগে। তো লিখা এতিয়া 3 নম্বৰটো যে এক পেকেট চাউলৰ দাম, তো এক পেকেট চাউলৰ দাম কিমান হ'ব, আমাক কিমান দিয়া আছে 70 টকা, হয়নে? তো অটো লিখি দিয়া 70 টকা। অ'কে, তো আমাৰ প্ৰশ্নটো কেই পেকেটৰ কথা কৈছে, মই প্ৰশ্নত আমাক উলিয়াব দিছে এক পেকেট চাউলৰ দাম 70 টকা, তো আমাক কৈছে যে কি 4 পেকেট চাউলৰ দাম, তো একেলগে লিখি দিয়া ইয়াতে যে 4 পেকেট চাউলৰ দাম। তো 4 পেকেট চাউলৰ দাম কিমান হ'ব, এক পেকেটৰ দাম যদি 70 টকা হয়, 4 পেকেটৰ দাম কিমান হ'ব 4 পূৰণ 70 টকা। এতিয়া যিহেতু আমাক ইয়াতে মানটো উলিয়াব দিয়া নাই, আকৌ জাষ্ট প্ৰকাশ কৰিব দিছে, তো এনেকৈ থাকক, সেইটো পূৰণ নকৰিলেও হ'ব। নেক্সট আকৌ কৈছে যে কি এক বটল মিঠাতেলৰ দাম দিছে আমাক কিমান, এক বটল মিঠাতেলৰ দাম কিমান টকা দিছে আমাক 160 টকা দিছে। তো মুঠ মিঠাতেল কেই বটল লৈছে 3 বটল, গতিকে 3 বটল মিঠাতেলৰ দাম কিমান হ'ব এতিয়া 3 পূৰণ 160 টকা, হয়নে? এক বটলৰ দাম যদি 160 টকা, 3 বটলৰ হ'লে 3 পূৰণ কৰিলে হৈ গ'ল তাৰ লগত। তো হৈ গ'ল এইটো 3 নম্বৰটো, 3 বটলৰটো। এবাৰ নেক্সট আৰু লগত কি আনিছে, নিমখ আনিছে, হয় নে নাই? এক পেকেট নিমখৰ দাম কিমান দিছে এতিয়া, এক পেকেট নিমখৰ দাম 20 টকা। তো মুঠ কিমানটা নিমখ আনিছে 2 পেকেট নিমখ আনিছে, হয়নে? তো লিখা যে এক পেকেট নিমখৰ দাম কিমান 20 টকা, 20 টকা। মুঠ কেই পেকেট আনিছে 3 পেকেট, গতিকে 3 পেকেট নিমখৰ 3 পেকেট নিমখৰ দাম, 3 পেকেট নিমখৰ দাম কিমান হ'ব 3 × 20 টকা, হয়নে? এক পেকেটৰ দাম 20 টকা হ'লে 3 পেকেটৰ দাম কিমান 3 পূৰণ 20 টকা হৈ গ'ল। এতিয়া আমাক প্ৰশ্নটো লাষ্টত কি কৈছে যে এই গোটেইখিনি বস্তু কিনিবলৈ কিমান টকাৰ প্ৰয়োজন হ'ব সুধিছে, গোটেইখিনি টকা মুঠ কিমান টকা হ'ব সুধিছে। তো এতিয়া লিখা এতেকে মুঠ টকা কিমান হ'ব আমাৰ, প্ৰথমতে আছিলে আমাৰ 4 পূৰণ 70 টকা, গতিকে লিখি দিয়া 4 পূৰণ 70 যোগ মিঠাতেলৰ কাৰণে কিমান টকা আছিলে দাম 3 পূৰণ 160 টকা, হয়নে? যোগ আৰু নিমখৰ কাৰণে কিমান আছিলে 3 পূৰণ 20 টকা। তো এই গোটেইখিনি আমাৰ কি হ'ব মুঠ টকাটো হ'ব। তো আমাৰ পূৰণ কৰিব নালাগে, কাৰণ আমাক কি কৈছে জাষ্ট পাটিগণিত ৰাশিত প্ৰকাশ কৰিব দিছে, আৰু যদি পূৰণ কৰি কেনে উত্তৰটো আমি উলিয়াইছোঁ তেতিয়া আমাৰ ভুল নহয় অংকটো, ঠিক আছে? তো 3 নম্বৰটো হৈ গ'ল। নেক্সট ইয়াৰ পিছৰটো কি দিছে চোৱা, 4 নম্বৰটো যে এখন কিতাপৰ আলমাৰীত 120খন কিতাপ আছে, এটা আলমাৰীত কেইখন আছে 120খন, তাৰে 35খন কিতাপ উলিয়াই আনিলে, তো আৰু পুনৰ 20খন কিতাপ আলমাৰীটোত ভৰোৱা হ'ল, তো আলমাৰীটো মুঠ কিমান কিতাপ থাকিব পাটিগণিত ৰাশিত প্ৰকাশ কৰিব দিছে। তো আমি এইটো লিখিলেও প্ৰথমতে কি দিয়া আছে যে 4 নম্বৰটো যে মুঠ কিতাপ আছিলে কিমান, মুঠ কিতাপ আছিলে কেইখন 120খন কিতাপ আছিলে, হয়নে? টোটেল কিতাপ আছিলে আমাৰ 120খন, তাৰে কি কৰিছে 35খন কিতাপ উলিয়াই আনিছে। তো উলিয়াই আনিলে কিমান, কিমান হ'ব 35খন, ঠিক আছে? উলিয়াই আনিলে 35খন। আৰু কি কৰিছে আকৌ 20খন কিতাপ আকৌ ভৰাইছে, পুনৰ কেইখন ভৰাইছে 20খন কিতাপ ভৰাইছে, হয়নে? এই গোটেইখিনি পাটিগণিত ৰাশিত প্ৰকাশ কৰিব দিছে। এতেকে মুঠ কিতাপ কিমান হ'ব এতিয়া, প্ৰথমতে আছিলে 120খন কিতাপ, তাৰ পৰা কেইখন উলিয়ালে 35খন, তো উলিওৱাটো আমি কি কৰিব লাগিব বিয়োগ কৰিব লাগিব, 35খন কিতাপ উলিয়াই আনিলে, আকৌ যিহেতু 20খন কিতাপ ভৰাইছে গতিকে আমি 20খন কিতাপ আকৌ যোগ কৰি দিব লাগিব। তো এইখিনিয়ে হ'ব মুঠ কিতাপৰ পাটিগণিত ৰাশি প্ৰকাশটো, তোমালোকে এইটো যোগ কৰি বিয়োগ কৰিলে উত্তৰটো পাই যাবা। তোমাক যিহেতু উত্তৰটো উলিয়াব দিয়া নাই, তোমাৰ এইখিনিয়ে হ'ল অংকটো। তো এইখিনি যদি তোমালোকে বুজি নোপোৱা থাকে কিবা, তেনেহ'লে মোৰ হোৱাটছআপ গ্ৰুপত জইন হৈ ল'ব পাৰা তোমালোকে, তাতে মই ধুনীয়াকৈ বুজি নোপোৱাখিনি আকৌ বুজাই দিব পাৰিম, আৰু তোমালোকে নেক্সট ভিডিঅ'বিলাকৰ লিংকবিলাকো তাতে পাই থাকিবা, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা, লগৰবিলাকৰ লগতো শ্বেয়াৰ কৰি দিবা। ধন্যবাদ।